এই ব্যক্তিজন চাংচাৰীৰ আলু গুদামটোৰ লগত সম্পৰ্ক নাই, তথাপিতো ৰাজহুৱা স্বাৰ্থৰ খাতিৰত আমি আলু গুদামটোকো কণ্টেইনমেণ্ট জোনলৈকে কনভাৰ্ট কৰিবৰ বাবে কামৰূপ জিলা প্ৰশাসনক আমি নিৰ্দেশ দিছোঁ। যিহেতু বেমাৰ তাৰ পৰা আহিছিলে, গতিকে অৰিজিনেল চ'ৰ্চটোত যাতে কণ্টেইন হয় তাৰ কাৰণে আমি সেই নিৰ্দেশ আমি জাৰি কৰিছোঁ। আনটো যিটো পজিটিভ কেছ, সেইটো আমি এক্সিডেণ্টলি পোৱা পজিটিভ কেছ, কাৰণ গুৱাহাটী মেডিকেল কলেজত যেতিয়া ডক্টৰ লিপি কেছৰ পজিটিভ হয়, তাৰ পিছত আমি গুৱাহাটী মেডিকেল কলেজৰ 2000 চেম্পল ডক্টৰ, এটেণ্ডেণ্টছ, নাৰ্ছ, গ্ৰেড 4, গ্ৰেড 3 আমি টেষ্ট কৰিছিলোঁ। আৰু এতিয়ালৈকে মেডিকেল কলেজত এজ এ ফ'ল' আপটো ডক্টৰ লিপি কেছ আমি দুটা পজিটিভ পালোঁ। এগৰাকী ৰিজনেল ডেণ্টেল কলেজৰ ছাত্ৰী, সেই বিষয়ে আমি ইতিমধ্যে আলোচনা কৰিছোঁ। আৰু দ্বিতীয়, আমি যোৱাকালি অমৰজ্যোতি ডেকা মুলি নিউৰলজি ডিপাৰ্টমেণ্টৰ এজন পেচেণ্ট 28 বছৰ বয়সৰ, তেখেতক আমি পজিটিভ হিচাপে পাওঁ। এক প্ৰকাৰ ক'ব গ'লে জি এম চি এইচত আমি যিধৰণে আশংকা কৰিছিলোঁ সেইধৰণৰ বিশেষ কোনো ঘটনা সংঘটিত হোৱা দেখা নগ'ল। অৱশ্যে শেষ লট, ৰিজাল্টৰ শেষ লটটো আহিবলৈ এতিয়াও বাকী আছে। এইধৰণে যদি ৰিজাল্ট থাকে, অহা 15 তাৰিখে গুৱাহাটী মেডিকেল কলেজক আমি সাধাৰণ লোকৰ এডমিশ্যন ল'বৰ বাবে আমি খুলি দিব পাৰিম, তেনেকুৱা আমি এটা ধাৰণা কৰিছোঁ। চ' জি এম চি এইচ উইল বি অপেন টু পাব্লিক ছাৰ্ভিচ উইথ এফেক্ট ফ্ৰম 15, বাট এনিৱে নতুন কৰোণা কেছবিলাক এইকেইদিনো জি এম চি এইচতে এডমিশ্যন হৈ আছে, গতিকে দে আৰ এনিৱে ছাৰ্ভিং পিপুল। আৰু ভিতৰতো আমাৰ 600 পেচেণ্ট আছে, ডক্টৰসকলে তেওঁলোকক চোৱা চিতা কৰি আছে। অমৰজ্যোতি ডেকাৰ কোনো ট্ৰেভেল হিষ্ট্ৰী নাই, আৰু তেখেতে জি এম চি এইচত 25 তাৰিখে এডমিশ্যন হৈছিল। তেওঁৰ থ্ৰ'ট চোৱাব আমি 8 তাৰিখে লৈছিলোঁ, আৰু 8 তাৰিখে লোৱাৰ পিছত তেখেত পজিটিভ হ'ল। তেখেতৰ লগত ডিৰেক্ট কণ্টেক্টত থকা 21গৰাকী পৰিয়ালৰ সদস্যৰ আমি চেম্পল কালেক্ট কৰিছোঁ। 21গৰাকী পৰিয়ালৰ সদস্যক আমি কোৱাৰেণ্টাইন কৰিছোঁ, আৰু আমি 21গৰাকী লোকৰে স্বাব টেষ্টৰ ৰিজাল্টৰ কাৰণে অপেক্ষা কৰিছোঁ। এইটো হ'ল যোৱা কালি আমি গুৱাহাটীত পোৱা পজিটিভ কেছ দুটাৰ ওপৰত আপোনালোকক দিবলগীয়া বিৱৰণ। আজি মই অসম কেয়াৰ আদিৰ বিষয়ে আজি বহুখিনি ক'ব খোজা নাই, কাৰণ আজি আমাৰ যিটো বিষয় সেইটোৱে হৈছে বাহিৰৰ পৰা অহা লোকসকলক আমি কেনেকৈ ডিল কৰিম বা কেনেকৈ আমি তেওঁলোকক ৰাখিম। আজিৰ মুহূৰ্তলৈকে শ্ৰীৰামপুৰ চেক গেটেদি 3255গৰাকী ব্যক্তি গুৱাহাটীত প্ৰৱেশ কৰিছে, গুৱাহাটীত নহয় অসমত। ছাগলীয়া গেটেদি 342গৰাকী ব্যক্তি প্ৰৱেশ কৰিছে, অৰ্থাৎ 3597গৰাকী ব্যক্তি ইতিমধ্যে যোৱা 4 তাৰিখে ভাৰত চৰকাৰে বাহিৰৰ পৰা আহিবলগীয়া ব্যৱস্থাটো শিথিল কৰাৰ পিছত প্ৰায় 3255গৰাকী ব্যক্তিয়ে অসমত প্ৰৱেশ কৰিছে। শ্ৰীৰামপুৰ দি, ছাগলীয়াটি 342, টোটেল 3597গৰাকী ব্যক্তি। উত্তৰ পূৰ্বৰ ৰাজ্যসমূহৰ পৰা 3705গৰাকী ব্যক্তিয়ে অসমত প্ৰৱেশ কৰিছে।
উত্তর পূর্বৰ পৰা প্ৰৱেশ কৰা ব্যক্তিসকলৰ আমি তেওঁলোকক কোৱাৰেণ্টাইন বা তেওঁলোকৰ ব্যৱস্থা নিজ নিজ জিলাত হৈছে। কিন্তু শ্ৰীৰামপুৰ আৰু ছাগলীয়া গেটেদি সোমোৱা ব্যক্তিসকলৰ কোৱাৰেণ্টাইন আমি চাৰিটা ৰিজনেল চেণ্টাৰত কৰি আহিছোঁ। সৰুসজাই ষ্টেডিয়ামত 1971, কোকৰাঝাৰত প্ৰায় 1000, যোৰহাটত 209, তেজপুৰত 222 আৰু কাছাৰত 185গৰাকী ব্যক্তিক আমি কোৱাৰেণ্টাইন কৰিছিলোঁ। টেষ্ট ৰিপৰ্টবিলাক আহি আছে, গতিকে এজনক বাদ দি এই গোটেই লোকসকলৰ টেষ্ট এতিয়ালৈকে নিগেটিভ আছে আৰু তেখেতসকলক লাহে লাহে ইনষ্টিটিউচনেল কোৱাৰেণ্টাইনৰ পৰা হোম কোৱাৰেণ্টাইনলৈকে পঠোৱাৰ ব্যৱস্থা কৰা হৈছে। গুৱাহাটীৰ প্ৰায় 500-600গৰাকী ব্যক্তি অহাকালিৰ ভিতৰত হোম কোৱাৰেণ্টাইনলৈকে যাব পাৰিব, কাৰণ সকলোৰে ৰিপৰ্ট নিগেটিভ অহাটো আমাৰ পৰিলক্ষিত হৈছে। এতিয়া আমাৰ ডাঙৰ প্ৰত্যাহ্বান যিটো হ'ল, এই প্ৰত্যাহ্বানটো হ'ল যে যোৱাকালিলৈকে আমাৰ মনত এটা ধাৰণা আছিলে যে দিল্লী আৰু ডিব্ৰুগড়ৰ মাজত এখন ট্ৰেইন চলিব। কিন্তু যোৱাকালি ৰাতি ৰেলৱে বৰ্ডৰ পৰা আমি পোৱা খবৰ অনুসৰি এই ট্ৰেইনখন দিল্লীৰ পৰা ডিব্ৰুগড়লৈকে এসপ্তাহ ধৰি চলিব। চ' 1 উইক দিল্লীৰ পৰা ডিব্ৰুগড়লৈকে ট্ৰেইন সেৱা চলিব আৰু এই ট্ৰেইনখন উত্তৰ প্ৰদেশৰ মোগলচৰাই, কানপুৰ, বিহাৰৰ বাৰাউনী, পশ্চিমবংগৰ নিউ জলপাইগুৰিকে ধৰি বিভিন্ন কৰোণা আক্ৰান্ত ৰাজ্যৰ মাজেদি অসমলৈ আহিব। দিল্লী আৰু ডিব্ৰুগড়ৰ উপৰিও মোগলচৰাই, কানপুৰ, বাৰাউনী, নিউ জলপাইটো নতুন পেছেঞ্জাৰ সেই গাড়ীখনত উঠিব আৰু এই গোটেই পেছেঞ্জাৰসকল অসমলৈ আহিব। হয়তো সৰহসংখ্যক অসমৰে বাসিন্দা বা অসমৰে ল'ৰা ছোৱালী বা অসমৰে পৰিয়াল যিসমূহ ইমানদিন বাহিৰত আছিল। ভাৰত চৰকাৰে স্পষ্ট কৰিছে যে আমি অলপ ট্ৰেইন লাহে লাহে পঠোৱাৰ কথা কৈছিলোঁ, কিন্তু ভাৰত চৰকাৰে স্পষ্ট কৰিছে যে অতিথি ৰাজ্যসমূহে, অৰ্থাৎ য'ত অসমৰ মানুহ আছেগৈ, সেই অতিথি ৰাজ্যসমূহৰ পৰা বহুতখিনি প্ৰেছাৰ আহিছে আমাৰ নাগৰিকখিনিক লৈ যাবৰ কাৰণে, কাৰণ তেওঁলোকৰ ৰাজ্যবিলাকো ক'ভিডত আক্ৰান্ত হৈছে। তেওঁলোকে বিচৰা নাই যে অতিথি এজন আক্ৰান্ত হৈ তেওঁলোকৰ মেডিকেল ফেচিলিটি যি কমি গৈছে তাৰ পৰিপ্ৰেক্ষিতত বিনা চিকিৎসাত অতিথি এগৰাকী ক'ভিডৰ পৰা, চিকিৎসাৰ পৰা বঞ্চিত নহ'লেও অসুবিধা পাওক, তেনেকুৱা কথা আমি বিচৰা নাই। সেইবাবে এই মানুহখিনিক নিজ নিজ ৰাজ্যলৈ ঘূৰাই লৈ যাব লাগে বুলি সেই ৰাজ্যৰ চৰকাৰসমূহে আগবঢ়োৱা দলিলৰ পৰিপ্ৰেক্ষিতত এতিয়া অসমলৈকে এই ধৰণে নিয়মিত ৰেল চলোৱা ভাৰত চৰকাৰে সিদ্ধান্ত লৈছে। তাৰ উপৰিও বাংগালোৰ, কেৰেলা, মহাৰাষ্ট্ৰ, গুজৰাট, চেন্নাই, ভেলোৰ এইবিলাক জেগাৰ পৰাও ৰেলেদি অসমৰ মানুহ লৈ আহিব লাগে বুলি অসম চৰকাৰে অনুৰোধ বা দাবী সঘনাই পাই আহিছে। তাৰ পৰিপ্ৰেক্ষিতত আমি হয়তো এটা সময়ত কিছু ৰেল আমি দিবলৈ বাধ্য হ'ব লাগিব। অহাকালি ৰেলখনত যি ব্যক্তি আহিব তাৰে 8,087গৰাকী ডিব্ৰুগড় ৰেলৱে ষ্টেচনত নামিব। কিন্তু এই ব্যক্তিসকল অকল ডিব্ৰুগড়ৰ বাসিন্দা নহয়, 800
অরুণাচল চৰকাৰেও কিছু বাছেৰে নিজৰ নিজৰ বাসিন্দাসমূহক ইয়াৰ পৰা লৈ যাব যিসকল ডিব্ৰুগড়ত নামিব। অহাকালি আহিবলগীয়া ট্ৰেইনখনত কোকৰাঝাৰ, গুৱাহাটী, লামডিং, মৰিয়নি যদিও ট্ৰেইনকেইখনত নামিব, গুৱাহাটীত অকল 37 জন, মৰিয়নিত 2 জন আৰু ঠিক সেইধৰণে কোকৰাঝাৰতো 8 জন, অৰ্থাৎ সৰহসংখ্যক যাত্ৰী ডিব্ৰুগড়তে নামিব আৰু ডিব্ৰুগড়ৰ পৰা তেওঁলোকে অৰুণাচল প্ৰদেশ, ধেমাজি, লখিমপুৰ আদি বিভিন্ন জেগাত সিঁচৰিত হ'ব। অসমলৈ যিসকল আহিব খুজিছে এটা কথা আপোনালোকে লক্ষ্য কৰিব যে প্ৰতিটো দিনত যদি 1খন ট্ৰেইন আহে 1200 ব্যক্তি অসমলৈ আহিব আৰু 1200 ব্যক্তিৰ উপৰিও অসমৰ ভিতৰত আমি যিটো এটা প্ৰগ্ৰেম লঞ্চ কৰিছোঁ যে গাঁৱলৈ ডক্টৰ গৈ জ্বৰ হোৱা, ইনফ্লুয়েঞ্জা হোৱা এই মানুহবিলাকক আমি পৰীক্ষা কৰিম, সম্ভাৱ্য কৰোণাৰ কাৰণে আমি টেষ্ট কৰিম, সেই প্ৰগ্ৰেমত আজিৰ দিনত আমি অসমত আমি ফিভাৰ কেছ কেনে অসমৰ ভিতৰতে আজিৰ দিনত 7782 গৰাকী ব্যক্তিৰ জ্বৰ উঠি আছে, ফিভাৰ আছে, 707,782 আৰু এই ফিভাৰ কেছখিনি আমি ডিটেক্ট কৰিছোঁ আফটাৰ ভিজিটিং 10,000 ভিলেজ, তাৰমানে আৰু 20,000 ভিলেজত আমি যাব বাকী আছে। 10,000 ভিলেজ আমাৰ টীম ডক্টৰ যোৱাৰ পিছত 7,500 আমি ফিভাৰ কেছ বা 7,700 জ্বৰ কেছ আমি পাইছোঁ, তাৰমানে এই মানুহখিনিকো আমি টেষ্ট কৰিব লাগিব। এওঁলোকৰ কোনো ক'ভিড হোৱা নাই কিন্তু প্ৰটোকল মতে এওঁলোকক আমি পৰীক্ষা কৰিবই লাগিব। এওঁলোকৰ চোৱাব টেষ্ট আৰু দিল্লীৰ পৰা অহা পেছেঞ্জাৰসকলৰো চোৱাব টেষ্ট, গতিকে কাৰ্যত প্ৰত্যেকজন ব্যক্তিকে টেষ্ট কৰাটো সম্ভৱ নহ'ব। আমি অকল চিম্পটমিক পেচেণ্টসমূহকে আমি টেষ্ট কৰিব লাগিব, তাৰ ফলত আমি কেনেকৈ পাব্লিকক নিৰাপত্তা দিম, কেনেকৈ আমি মানুহক ৰাজহুৱা স্বাৰ্থৰ গেৰেণ্টি দিম, কেনেকৈ আমি পাব্লিক হেল্থ যে থাকিব তাৰ নিশ্চয়তা কেনেকৈ দিম, তাৰ একমাত্ৰ বিকল্প হ'ল 14 দিনৰ ষ্ট্ৰিক্ট কোৱাৰেণ্টাইন। চ' যিসকলে অসমলৈ আহিব ভাৰতৰ অন্যান্য ৰাজ্যত কৰাৰ দৰে 14 দিনৰ কোৱাৰেণ্টাইন হ'মেই বা হ'ব লাগিবই, এনেকুৱা ধৰণৰ এটা মনত বল বান্ধি অসমলৈ আহিব লাগিব। আমি ক'ত কোৱাৰেণ্টাইন কৰিম? স্কুল, কলেজ এইবিলাকত লেট্ৰিন বাথৰুমৰ অৱস্থা, কাৰণ সেইবিলাকতো বাথৰুম হিচাপত বনোৱা নাই, অকল দিনৰ সময়ত ল'ৰা ছোৱালীৰ প্ৰয়োজন হ'লে নেচাৰ কল এড্ৰেছ কৰিবৰ কাৰণে বনোৱা বা দিনত ব্যৱহাৰ কৰিবৰ কাৰণে বনোৱা, ৰাতি থাকি ঘৰৰ এটা হোষ্টেল ধৰণৰ থকাৰ ব্যৱস্থা বিশেষকৈ বহুত জিলাত এনেকুৱা ধৰণৰ ব্যৱস্থা নাই। কিন্তু আমি এতিয়া PHC ডিপাৰ্টমেণ্টক কৈছোঁ যে তেওঁলোকে তেওঁলোকে এই যিটো টয়লেটছ ব্লকছবিলাক বনাব চেষ্টা কৰিছে আৰু খোৱা পানী, খোৱা বস্তু বিভিন্ন ধৰণৰ ব্যৱস্থা ইতিমধ্যে তেওঁলোকে হাতত লৈছে, কিন্তু তাৰ পিছতো ই সাধাৰণ এটা মধ্য
আমি যদি কব যাও যে মিডল ক্লাস ফেমিলির লোকর বাবে এই ব্যবস্থাটো তেওঁলোকৰ স্টেটাসৰ অনুৰূপ কেতিয়াও নহব। স্কুলত থকা, হোষ্টেলত থকা, ক্লাবত থকা, গীৰ্জাত থকা, অঙ্গনবাদী কেন্দ্ৰত থকা, এই ধৰণে আজি মই 4টা বজাৰ পৰা প্ৰায় 3:30 বজাৰ পৰা 2 ঘণ্টা আমি ডিচিসকলৰ লগত ভিডিঅ' কনফাৰেন্স কৰোঁ। সকলোৱে প্ৰায় 2,500 কোৱাৰেণ্টাইন ফেচিলিটি ৰেডি কৰিছে, কিন্তু এই কোৱাৰেণ্টাইন ফেচিলিটি ক'ত হ'ব, স্কুলত হ'ব, কলেজত হ'ব, অংগনবাদী কেন্দ্ৰত হ'ব, তাতে আমি 14 দিন থাকিব লাগিব। এই 14 দিনৰ ভিতৰত অকল চিম্পটমিক পেচেণ্টসকলকহে আমি টেষ্ট কৰিম, নিগেটিভ হ'লে হয়তো তেওঁলোকে যাব পাৰিব, কিন্তু লাৰ্জ নাম্বাৰ অফ দ্য পিপল আমি টেষ্ট কৰিব নোৱাৰিম, কাৰণ নন চিম্পটমিক মানুহক ভাৰত চৰকাৰে টেষ্ট কৰাৰ প্ৰয়োজন নাই বুলি কৈছে। কিন্তু কোৱাৰেণ্টাইনত 9-14 দিনলৈ ৰাখিব লাগিব বুলি আমাক নিৰ্দেশ দিছে। সেইকাৰণে পিছত যাতে ভুল বুজাবুজি নহয়, মই সকলোকে কৈছোঁ, অসমৰ ৰাইজক সাক্ষী কৰি যিসকল বাহিৰৰ পৰা আহিব খুজিছে, মই আগতীয়াকৈ কৈছোঁ যে সকলো জিলাতে হোটেল সম্ভৱ নহয়, মিডল ক্লাছ মানুহ এজন থাকিব পৰা ধৰণে ব্যৱস্থা আছে নাই আমি নাজানো, কিন্তু চহৰৰ সৰ্বশ্ৰেষ্ঠ ব্যৱসায়ীজনৰ পৰা ৰাজনৈতিক নেতাৰ পৰা স্কুল কলেজৰ কাম কৰা অধ্যাপকৰ পৰা বেংক বিষয়ালৈকে আমি কোৱাৰেণ্টাইনত থাকিবই লাগিব, কাৰণ যদি আমি টেষ্ট কৰিব নোৱাৰোঁ মানুহক আমি সমাজতো যাব দিব নোৱাৰোঁ। খোৱা কেনেকুৱা হ'ব, লেট্ৰিন বাথৰুমত আটাইতকৈ ডাঙৰ সমস্যাটো হ'ল লেট্ৰিন বাথৰুম থকাৰ পিছতো ক্লিনিং ষ্টাফে ক্লিন নকৰে, খুব দিগদাৰ পায় আমাৰ ক্লিনাৰসকল যাবৰ কাৰণে। গতিকে দোজ উইল বি ৰিয়েলিটিজ অফ দ্য লাইফ, উই হেভ টু ফেচ ইট। যিসকলে এই কথাখিনি অনুভৱ কৰি অসমলৈ নাহিব তেওঁলোকৰ কাৰণে আমি অসম কেয়াৰৰ অধীনত যিটো 2,000 টকাৰ মাহিলী ব্যৱস্থা কৰিছোঁ, সেইটো অহা মাহত, এই মাহত আমি 3 মাহত দিম বুলি ইতিমধ্যে ঘোষণা কৰিছোঁ। কিন্তু বাকী যিসকল ৰাইজ আহিব তেওঁলোকে সৰ্বসাধাৰণ জীৱন এটা যাপন কৰি কষ্টৰ মাজেৰে 14টা দিন অতিবাহিত কৰাৰ সংকল্প লৈয়ে আমাৰ ৰাজ্যখনলৈ উভতি আহিব লাগিব। আজি আমি এইটো সিদ্ধান্ত লৈছোঁ, মুখ্যমন্ত্রী মহোদয়ে সকলো বিধায়কলৈকে চিঠি লিখিব যে যেতিয়া জিলা হেডকোৱাৰ্টাৰত মানুহ ৰখাটো সম্পূৰ্ণ হৈ যাব আমি সমষ্টিলৈকে যাব লাগিব। প্ৰতিজন বিধায়কৰ অধ্যক্ষতাত আৰু বিডিঅ'জনক সদস্য সচিব হিচাপে লৈ আমি এখন কমিটিও নিৰ্মাণ কৰিম, যিখন কমিটিয়ে তেওঁলোকৰ সমষ্টিৰ ৰাইজক নিজৰ সমষ্টিতে হোম কোৱাৰেণ্টাইন কৰাৰ ব্যৱস্থা কৰিব। আজি মই উদাহৰণস্বৰূপে কৈছোঁ যে জালুকবাৰী সমষ্টিৰ ৰাইজ জালুকবাৰীতে কোৱাৰেণ্টাইন হ'ব, চতিয়া সমষ্টিৰ ৰাইজ চতিয়াতে কোৱাৰেণ্টাইন হ'ব, জোনাই সমষ্টিৰ ৰাইজ জোনাইতে কোৱাৰেণ্টাইন হ'ব, তেনেকুৱা এটা 3rd level অফ কোৱাৰেণ্টাইন চেণ্টাৰ। 1st level আমাৰ হস্পিটেলছ হৈ গ'ল, 2nd level ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ হৈ গ'ল, 3rd tier অফ কোৱাৰেণ্টাইন চেণ্টাৰ আমি নিৰ্মাণ কৰিব খুজিছোঁ। অহাকালি এই দিশত অধিসূচনা প্ৰকাশ হ'ব। এটা কঠিন সময়ৰ লগত আমি প্ৰত্যাহ্বান কৰিব লাগিব, আমি এই প্ৰত্যাহ্বানৰ লগত আমি মোকাবিলা কৰিব লাগিব। সেইবাবে অসমলৈ উভতি অহা ৰাইজক মই অত্যন্ত ডাঠ মন এটা লৈ, দৃঢ় মন এটা লৈ মই ঘূৰি আহিবৰ বাবে অনুৰোধ কৰিছোঁ। বিধায়কসকলে আমাক সহযোগিতা কৰিব, জিলা উপায়ুক্ত আৰক্ষী অধীক্ষকসকলে যিধৰণে পাৰে নিজক প্ৰস্তুত কৰি লৈছে,
যে নন সিমটমিক মানুহ 14 দিনৰ কাৰণে কোৱাৰেণ্টাইন, সিমটমিক মানুহসকলৰ চিকিৎসাৰ আমি ব্যৱস্থা কৰিব লাগিব। কোভিডৰ বিৰুদ্ধে চলি অহা যুঁজখনে অহাকালি অসমৰ মাটিত ট্ৰেইনে ভৰি দিয়াৰ লগে লগে এক নিৰ্ণায়ক পৰ্যায়লৈকে গতি কৰিব। আজিলৈকে আমি যি কৰিলোঁ যি কৰা নাই সেইটো এটা বেলেগ পৰ্যায়। অহাকালি ট্ৰেইনে কোকৰাঝাৰ ষ্টেচনত ভুমুকি মৰাৰ লগে লগে কোভিডৰ বিৰুদ্ধে যুঁজখনে এটা নিৰ্ণায়ক পৰ্যায় পাব। কিন্তু ভাৰত চৰকাৰে আমাক যোৱাকালিও ৰেভিনিউ ডেফিচিট গ্ৰান্ট ৰিলিজ কৰি দিছে, আজিও হেলথৰ বাবে প্ৰয়োজনীয় পুঁজি মুকলি কৰি দিছে, কোৱাৰেণ্টাইন চেণ্টাৰ চলোৱা আন চলোৱা এইবিলাকৰ কাৰণে আমাৰ জিলা প্ৰশাসন সাজু হৈ উঠিছে, আৰক্ষী প্ৰশাসন সাজু হৈ উঠিছে। আৰু যেতিয়া ইনষ্টিটিউচনেল কোৱাৰেণ্টাইনৰ পৰা ঘৰলৈ যাব সেই ঘৰৰ কোৱাৰেণ্টাইনখিনি হোম কোৱাৰেণ্টাইনখিনি চাবৰ বাবে আমি গাঁওবুঢ়া, আশাকৰ্মী, VDP আৰু পঞ্চায়ত সভাপতিক লৈ আন এখন কমিটিও আমি নিৰ্মাণ কৰি দিম। কাৰণ এইবাৰ হোম কোৱাৰেণ্টাইন মানে ব্যক্তিজনৰ কোৱাৰেণ্টাইন নহয়, গোটেই ঘৰখনৰ কোৱাৰেণ্টাইন। তাৰমানে আমি অসমত জানো যে আজি মই যদি মোৰ ঘৰত আহোঁ, মোৰ ঘৰত মই অহাৰ লগে লগে মোৰ ল'ৰাজন বা ছোৱালীজনে মোৰ কোলাত উঠিব, চুমা এটা খাব। সেই ব্যক্তি দুগৰাকী ল'ৰা ছোৱালী যেতিয়া স্কুললৈ যাব তেতিয়াহ'লে স্কুলৰ বা ক্লাবলৈকে যাব, ৰাতিপুৱা বজাৰ কৰিব যাব, সমাজখন কণ্টামিত হোৱাৰ আশংকা থাকে। সেইকাৰণে এইবাৰ আমি যদি সিদ্ধান্ত লৈছোঁ যে যেতিয়া মানুহ হোম কোৱাৰেণ্টাইন যাব এণ্টায়াৰ হোম উইল বি কনচিডাৰ্ড এজ এ কণ্টেইনমেণ্ট জ'ন। ঘৰৰ পৰা কোনো ওলাব নোৱাৰিব। কোনোবা যদি ফ্লেটত থাকে, ফ্লেটত যোৱাৰ পিছত সেই ফ্লেটৰ কোনো ওলাব নোৱাৰিব। ফ্লেটৰ কমিটিয়েই সেই মানুহজনৰ দুৱাৰ মুখত খোৱা বস্তুখিনি দি থৈ যাব লাগিব। পইচা ঘৰৰ মানুহে দিব, কিন্তু কোনোবা যদি মানুহ দিব নোৱাৰে সমাজে দিব, কিন্তু ঘৰৰ মানুহো বাহিৰলৈকে ওলাই যাব নোৱাৰিব। যদি ল'ৰা কোনোবা স্কুলত পঢ়ি আছে, দেউতাক মাক ঘৰত আছে, ল'ৰাজন দিল্লীৰ পৰা আহিলে দেউতাক মাকো হোম কোৱাৰেণ্টাইনৰ পৰা ওলাই যাব নোৱাৰিব। যেতিয়া আমি 9 বা 10-12 দিনৰ পিছত ইনষ্টিটিউচনেল কোৱাৰেণ্টাইনৰ কাৰণে ফাৰ্ডাৰ হোম কোৱাৰেণ্টাইন দিম, সেই হোম কোৱাৰেণ্টাইনৰো নিয়ম নীতিখিনি মানি চলিব লাগিব। এইধৰণে এখন নিৰ্ণায়ক যুদ্ধৰ বাবে সাজু হৈ অসমবাসী ৰাইজৰ আশীৰ্বাদ বিচাৰি, সংবাদ মাধ্যমৰ সহযোগিতা বিচাৰি ৰাজ্য চৰকাৰে লোৱা ব্যৱস্থাসমূহৰ বিৰুদ্ধে বিষয়ে আপোনালোকক মই অৱগত কৰিলোঁ। আপোনালোকৰ যদি কিবা প্ৰশ্ন আছে এটা এটাকৈ আপোনালোকে প্ৰশ্ন কৰিব পাৰে। তাৰে আধা অৰুণাচল প্ৰদেশে লৈ যাব। মোৰ যদি মুখেদি 1000 ওলাই গৈছিল, আই ষ্টেণ্ড কাৰেক্টেড, এখন ট্ৰেইনত টোটেল পেছেঞ্জাৰ আহিব 1000। 842 প্ৰথম ট্ৰেইনখনত ডিব্ৰুগড়লৈকে যাব। তাৰ মুখ্যতঃ কাৰণ হৈছে যে অৰুণাচল প্ৰদেশ চৰকাৰে বহুত মানুহক ট্ৰেইনেদি আনি আছে। যোনে হয় ট্ৰেইনত নামাৰ পিছত প্ৰত্যেকখন জিলাৰ ASTC বা জিলাই লোৱা বাছ তাতে ৰখি থাকিব। কালি যেতিয়া ডিব্ৰুগড়ৰ ৰেলৱে ষ্টেচনত মানুহজন নামিব, আজি আমি মেনিফেষ্টখন পাই যাম, তাৰমানে কোন কোন ট্ৰেইনত আহিছে আজি আমি সেইখন পাই যাম। পোৱাৰ লগে লগে আমি DCসকলক এলাৰ্ট কৰিম যে শিৱসাগৰৰ 100 জন আহি আছে, ধেমাজিৰ 50 জন আহি আছে,
লক্ষীমপুৰৰ এশজন আহি আছে। ডিচিসকলে নিজৰ বাছ পঠিয়াব ডিব্ৰুগড় ৰেলৱে ষ্টেচনলৈকে বা মৰিয়নি ৰেলৱে ষ্টেচনলৈকে। যিখন হোষ্ট ডিষ্ট্ৰিক্ট হ'ল, গৃহস্থ ডিষ্ট্ৰিক্ট হ'ল, অৰ্থাৎ কোকৰাঝাৰ জিলা, কামৰূপ মেট্ৰ' জিলা, মৰিয়নিৰ কাৰণে যোৰহাট জিলা, ডিব্ৰুগড়ৰ কাৰণে ডিব্ৰুগড় জিলা, তেওঁলোকে স্কিনিং কৰাৰ পিছত থাৰ্মমিটাৰত থাৰ্মেল যন্ত্ৰ দি টেম্পাৰেচাৰ চোৱাৰ পিছত নিজ নিজ জিলাৰ বাছত সেই ব্যক্তিসকল উঠিবগৈ। কোনোবা যদি হাইলি চিম্পটমিক পেচেণ্ট হয় আমি বাছখনত উঠিব নিদিওঁ, তাতে ৰাখি দিম, তেওঁলোকক এম্বুলেঞ্চেদি আমি হস্পিটেললৈকে লৈ যাম। বাট নন চিম্পটমিক গোটেই পেচেণ্ট বাছত উঠিব। বাছত উঠাৰ আগতে সাধাৰণ শীতল পানী বা সৰু খোৱা পেকেট এটা আমি দিম, হোষ্ট ডিষ্ট্ৰিক্টখনে দিব, আৰু তেওঁলোকক লখিমপুৰ, ধেমাজি, শিৱসাগৰ, চৰাইদেউলৈকে লৈ যোৱা হ'ব। তাতে তেওঁলোকৰ কোৱাৰেণ্টাইন জীৱন আৰম্ভ হ'ব আৰু 14 দিনৰ বাবে তেওঁলোকে কোৱাৰেণ্টাইন জীৱনত ভৰি দিব। Mr. Minister, you have been pointing out that the center has told that the train will come for a week. Now, yesterday in the VC that the Chief Minister's had with the Prime Minister, our Chief Minister had proposed that there should be a gap of 1 week between each of the trips of the train. So do you think that this has been discussed in other states as well, that the states have been asking that the states are allowed to implement certain laws in their own way? So do you think that the center is trying to push their own decisions over the state? No, I think we have not raised such thing. Only we said that allow some gap. That is why central government has not started train from every quarter. Otherwise, they would have put train from Bangalore, they would have train Calcutta, they would have given us train from Mumbai. So by only running one train between Delhi and Dibrugarh at this moment, center has accommodated the request of the states. But you must appreciate the fact that center is also under pressure from the host state. And yesterday there was no unanimity. Like Bihar CM has said, says send as much as possible train only with the prior information. So center has started giving us prior information. So I think it is in the federal spirit things are moving on. Thank you. এতিয়া এই ধৰণে যে প্ৰতিদিনে ধৰি লওক আপোনাক 1000 মানুহ প্ৰতিখন ৰেলত আহিব, একে সময়তে অন্যান্য পথেৰেও আহিছে ধৰি লওক শ্ৰীৰামপুৰ ছাগলীয়া, ইমান সংখ্যক মানুহ হঠাতে যে আহিবলৈ দিলে বা আহিবলগীয়া পৰিৱেশৰ সৃষ্টি হ'ল, সেইটোৰ কাৰণে অসম চৰকাৰে প্ৰিপেয়াৰ হ'বলৈ সাজু হ'বলৈ সময় পালেনে নাই? কাৰণ আমি দেখিবলৈ পাইছিলো যে যোৱা সময়খিনিত ৰাজ্যখনে খুব স্মুথলি গোটেই বিষয়টো ডিল কৰি আছিল। প্ৰথম কথাটো হ'ল যে আমি এটা শব্দত খুব স্পষ্ট কৰি ক্লিয়াৰলি ডিষ্টিংগুইছ কৰিব লাগিব যে কোনো মানুহ অনা নাই। আমাৰ অলপ কে আন্দোলনৰ অলপ মাইণ্ডছেটত আছে কাৰণে আমি মানুহ অনা শব্দটো আমি কৈ থাকোঁ। প্ৰথম কথাটো হ'ল যে ঘৰৰ ল'ৰা ঘৰত ঘূৰি আহিছে। মানুহ বুলি ক'লে ক'ৰবাৰ পৰা মানুহ অনা যেন বুজায়। আপোনাৰ ভাইটি, মোৰ ল'ৰাজন বাহিৰত আছে, তেওঁলোকক ঘূৰাই অনা আপত্তি নাই। সেইটোকে মই অলপ এক্সপ্লেইন কৰি দিছোঁ, কাৰণ দুই এটা ফেচবুক বা এনেকুৱা টুইট আমাৰ পৰিলক্ষিত হৈছে যে যোৰহাটতো কেছটো হোৱাৰ পিছত এজন মানে ফেচবুকত দিলে যে চালানী মাছে আনি আমাক ক'ভিড দিলে। কথাটো হ'ল যে মানুহৰ মাজত আমি আৰু অলপ স্পষ্ট কৰি ক'ব লাগিব যে ঘৰৰ ল'ৰা ঘৰত ঘূৰি আহিছে। যোৱা দুমাহ ধৰি
কোনোবা এখন অতিথি ৰাজ্যই তেওঁলোকৰ বোজা ল'লে যিমান দিনলৈ ল'ব পাৰে। এতিয়া যোৱা কেইদিনমান আগতে ডেইজি শইকীয়াৰ ঘটনা এটা আপোনালোকৰ চকুৰ আগত আহিছে। ডেইজি শইকীয়াৰ ঘটনাটো যোৱাৰ পিছত যেতিয়া মই মহাৰাষ্ট্ৰৰ মন্ত্ৰী আদিত্য ঠাকৰেক ফোন কৰোঁ, তেতিয়া তেওঁ প্ৰথমে ক'লে যে হিমানজী আজ দো মহিনা সে হাম লোক বোল ৰাও কি আপ লোক কা লোগো কো লে যাইয়ে কিছলে হামারা লোক তো খারাপ হো আচ্ছা হো হাম লোক কো জো ভি হ্যায় আপনা ঘর মে সম্ভাল লেগা, লেকিন আসাম মে মহারাষ্ট্র কা ইমেজ খারাপ হোগা ও হাম লোক কা আচ্ছা নেই লাগতা হ্যায়। সো সেন্ট্রাল গভর্নমেন্টে ঔরঙ্গাবাদত কেনেকৈ 12 জন 16 জন কি ধরনের মানুষ ট্রাক এক্সিডেন্ট হয়েছে, রেলে কাটি পেলাইছে, আৰু আমাৰ অসমৰ সংবাদ মাধ্যমতো বাংগালোৰত হোৱা ঘটনাটো কি ৰিলেটেড মই নাজানো, তেখেতৰ আত্মহত্যাৰ কথাটো যে ঘৰলৈ গুচি ঘূৰি আহিবলৈ বাছ নোপোৱা কাৰণে আত্মহত্যা কৰিলে বুলিও সংবাদ মাধ্যমত বাতৰি প্ৰকাশ পাইছে। গতিকে আমি সাজু মানে অৱধাৰিত যে আজি আসাম কেয়ার প্রোগ্রাম লঞ্চ করার সময়তে আমি আপনাদের কৈছিল যে এই প্রোগ্রামটো আমি এই কারণে লঞ্চ করছো যে এফালে আমি টকাটো পঠাম, আনফালে কোন মানুহনো কলৈকে ঘূৰি আহিব তার এটা নকশা এটা আমি পাম। সেই কারণে আজি অসম কেয়ার প্রোগ্রামটোৰ কারণে আজি আমি পঞ্চায়তৰ পৰা গাঁৱলৈকে জানো যে কোনজন মানুহ কত ঘূৰি আহিব। তার পরিপ্রেক্ষিতত আজি আমি ডিসি সকলের লগতো মই দীঘলিয়া কথা পাতিছো, এভরি ডেপুটি কমিশনার লুকস লাইক কনফিডেন্ট দ্যাট ইয়েস আমি পারিম, কিন্তু এই বেমারটো এনেকুয়া যে আমি তো পারিম বলে ভাবো কিন্তু করোনায় আমাক সিমানখিনি সুযোগ দিবনে নাই। সো নোবডি ক্যান প্রেডিক্ট এনিথিং যে আমি বহুত সাজু, আমি বহুত রেডি হয়ে আছো। মই মাত্ৰ অসমৰ ৰাইজক এইটোকে ক'ব পাৰিম যে সমৰ্পিত মনোভাৱেৰে উইল গিভ আৱাৰ বেষ্ট। এটা টীমত যেতিয়া আমি ফুটবল খেলিব যায় জিকিম হাৰিম কোনেও ক'ব নোৱাৰে, এটাই ক'ব পাৰে যে আই উইল গিভ মাই হাৰ্ট এণ্ড ছ'ল টু উইন দ্য মেচ। চ' সমৰ্পণৰ মনোভাৱেৰে উইল গিভ আৱাৰ বেষ্ট, আমি আমাৰ দেহত শৰীৰত থকা সৰ্বস্বখিনি উজাৰি দিম। এতিয়া বাকী ফলাফল কি হ'ব বা সাজু আছিলো নাই এই প্রশ্নবিলাক আজি দিনটোত বহুত বেছি মেটার নকৰে, কারণ সর্বমুঠ 15 লাখ মানুহ অসমত অহা 2-3-4-5 মাহত উভতি আহিব। দ্যাট ইজ দ্য ইউ ক্যান সে দ্যাট ইজ দ্য হার্ড রিয়েলিটি। আগতে আপোনালোকে ঠিক কৰিছিলে যে প্ৰত্যেকজন ব্যক্তিকে টেষ্ট কৰাব, কালিয়ে যদি 1,000 মানুহক টেষ্ট আহে, আগত যি সময়ত আমি কথা পাতি আছিলো উই আর ডিলিং উইথ 50 পিপল 60 পিপল, ফ্রম টুডে উই আর এন্টারিং কমপ্লিটলি এ নিউ এরিয়া। আর ভারত সরকারেও আমাক গাইডলাইন দিছে যে তোমালকে ডোন্ট ট্রাই টু টেস্ট নন সিমটমিক পিপল, দ্যাট ইজ ইউ উইল নেভার এবল টু ডু দ্যাট, আর সেটো চেস করিব নোৱাৰা। মঞ্জী মহোদয়, এটা সরু ক্লারিফিকেশন বিচাৰিছিলোঁ, আপনার MHC যেটো আপনার মিনিষ্ট্ৰী অফ হোম এফেয়ার্স যেটো আপনার ওয়েবসাইটতে আপনার আসামৰ টোটেল ফিগার 65 দিয়া আছে। মই এইটোকে কৈ আছো যে প্ৰথমতে মই বিগিনিং কৈ আছো যে 65 আৰু 63 গেপটো এনেকুৱা যে MHSৰ ফিগাৰত তেওঁলোকে নাগালেণ্ডৰ ৰাজা জৈনক অসমত ধৰে, আৰু বিহাৰৰ যিজন ব্যক্তিক আমি সোৱাব লৈছিলোঁ কিন্তু তেখেত বিহাৰত বৰ্তমান চিকিৎসাধীন হৈ আছে, তেওঁকো অসমৰ হিচাপত ধৰে কাৰণ টেষ্টটো অসমৰ লেবত হৈছিল। সেইকাৰণে ইউ ক্যান ফলো MHSA নাম্বার অলসো, ইউ ক্যান ফলো আওয়ার নাম্বার অলসো, বোথ আর কারেক্ট। আমি প্র্যাকটিক্যাল এসপেক্টর পর দিছো, তেওঁলোকে থিওরিটিক্যালর পর দিছে। ওকে, থ্যাংক ইউ মিস্টার মিনিস্টার। ইয়েস,
Mr. Minister, I wanted to know things. Two things. When was the state government informed that daily trains for 1 week will run to Dibrugarh from Delhi? And yes. Was the state government taken into confidence and consulted before this decision was taken? We have been told in one line that people, you should ready to accept the people from the rest of India, your own citizen. So that information was given to us on 4th. That now rail will start, bus will start. But regarding specific of Delhi Dibrugarh train, we have been informed yesterday. And was the state government consulted or taken into confidence before the 7 days? I think for any people to move within the state, nobody's consultation, nobody's consent is necessary. This is Article 21. I mean, for anybody to come in anywhere, who will take whose consultation? Now, we can impose a ban, that we have imposed an interstate restriction. Nobody can enter Assam. That restriction we can impose. We have that power. But can we do that? That is whole the question. মই এটা জানিব খুজিছো যে এই শেহতীয়াভাৱে যিটো কণ্ট্ৰল অৱস্থিতি তাৰ কাৰণ কিবা বেলেগ মানে কেনেকুৱা তথ্য আছে নেকি কেনেধৰণৰ আক্ৰান্ত হ'ল বা কি বা কোন জেগাত যিসকলে প্ৰশ্ন সোধা নাই তেওঁলোকে মাইকটো কাইণ্ডলি অফ কৰি দিব প্ৰণয়দা হয় এই শেহতীয়াভাৱে আক্ৰান্ত অমৰজ্যোতিৰ কথা জানিব খুজিছিলোঁ তেওঁ ডি এম কে দল আক্ৰান্ত হ'ব বুলি কৈছে এইটো কিবা আপোনালোকে তথ্য পাইছে নেকি কেনেকে কি হ'ব পাৰে তেওঁৰ তথ্যটো এনেকুৱাই আপোনালোকে জানে যে মৰিগাঁও জিলাতো কেছ কেইবাটাও হৈ আছিলে আৰু তেওঁৰ এটেণ্ডেণ্টসকল তেওঁক লগ কৰিবৰ কাৰণে আহি আছিলে গতিকে এটাটো মৰিগাঁও জিলাৰ ঘটনাৰ লগতো আপুনি লিংক কৰিব পাৰে আৰু ডক্টৰ লিপিকেশ বা আনসকলে যিটো চৰ্চৰ পৰা পালে তেওঁলোকৰ লগতো লিংক কৰিব পাৰে গতিকে আজি লাষ্ট বেটছ অফ ৰিজাল্ট জি এম চি এইচৰ পৰা যেতিয়া আহিব তেতিয়া এটা পিকচাৰ হয়তো ৰাতি 10:30 বজাত ক্লিয়াৰ হ'ব পাৰে যদি কোনোবা আৰু পজিটিভ আমি পাওঁ এণ্ড হি কেন বি আইডেণ্টিফাইড এজ এ চ'ৰ্চ আৰু যদি নাপাওঁ তেতিয়াহ'লে আমি বুজিব লাগিব যে অমৰজ্যোতি লিপিকেশ আমাৰ ডেণ্টেলৰ ছাত্ৰীগৰাকী গোটেইখিনিয়ে দে হেভ একুৱাৰ্ড দিছ ফ্ৰম এ আননন চ'ৰ্চ মৰ্নিং থেংকিং প্ৰাইম মিনিষ্টাৰ এণ্ড অনাৰেবল ফাইনেন্স মিনিষ্টাৰ বাট বিগাৰ মেছেজ ইজ দেট চেণ্ট্ৰেলৰ যিটো কমিটমেণ্ট আছিলে In spite of their taxes are also coming down, Central is honoring their commitment, which many people fear in the initial point that Center may send it according to their collection on the percentage basis, 42% out of their total collection or 40% out of their total collection. But Center is being acting very magnanimous way by honoring their commitment to the state, although their own collection has gone down drastically. আপুনি এটা কথা কৈছিলে যে সংক্ৰমিত ব্যক্তিৰ সংখ্যা 15 মেৰ ভিতৰত যদি 65,000 ৰাখিব পৰা যায় তেতিয়াহ'লে পৰিস্থিতি সামৰিব পৰা যাব কিন্তু এতিয়া আপোনাৰ আজি 12 মে এতিয়া 72,000 অধিক হৈ গৈছে এই মুহূৰ্তত কিমান দতি হৈছে মানে এনেকুৱা কিবা আপোনাৰ আৰু মই ভাবোঁ যে অসম মই দুটা কথা আছে যে ইণ্ডিয়াৰ ক্ষেত্ৰত চিলভাৰ লাইনিং ইজ দেট নতুন সংক্ৰমণ হৈছে যদিও ৰিকভাৰী পাৰ্চেণ্টেজ ইজ ভেৰি গুড ছেকেণ্ড চিলভাৰ লাইনিং ইজ দেট যদিও নাম্বাৰ বাঢ়িছে ইট ইজ ষ্টিল কনফাইনিং টু চাৰ্টেন পকেটছ কিন্তু এতিয়া যেতিয়া ইণ্টাৰষ্টেট ৰেল আহিব বাছ আহিব যিটো এটা নতুন এটা লেভেলত যেতিয়া আমি এণ্টাৰ কৰিছোঁ এইটোৰ ফলত কেনেকুৱা কি ইম্পেক্ট হ'ব লাষ্ট নেক্সট 15 days উইল বি ভেৰি ভেৰি ক্ৰুচিয়েল যদি ষ্টেটছে ইমানখিনি ৰেল খুলি দিয়াৰ পিছতো
ইমানখিনি গাড়ী মটৰ অহাৰ পিছতো অহা পোন্ধৰ দিন যদি আমি হোল্ড অন কৰি থাকিব পাৰোঁ তেতিয়াহ'লে আমি ভাবিব পাৰিম যে নো উই হেভ বিন ছেফ বাট আদাৰৱাইজ দেয়াৰ আৰ চিলভাৰ লাইনিংছ ৰিকভাৰী ৰেটছ ইজ ম'ৰ ডাবলিং ৰেট ইজ লেছ ইট ইজ কনফাইন টু চাৰ্টেন পকেটছ বাট কৰোনা কণ্টিনিউ টু বি এ মেজৰ পাব্লিক হেল্থ চেলেঞ্জেছ मतलब जी वो जो नंबर एक छोरा था असम सरकार के तरफ से तो वो नंबर तो 48 घंटे बाद एक लिंक आएगा और वो ट्रेन असम से कब छोड़ा जाएगा वो तो मेरा खबर नहीं है ये तो असम पुलिस से ही आपको बात करना पड़ेगा लेकिन ट्रेन कब छोड़ा जाएगा नहीं जाएगा रेलवे से ही आपको मालूम पड़ेगा नहीं नहीं वो लिंक लिंक में अप्लाई किया था वो जब अभी जैसे दिल्ली तक ट्रेन आया है दिल्ली से डिब्रूगढ़ अभी फिर डिब्रूगढ़ से दिल्ली और लौट के चला जाएगा तो उनका भी टिकट बुकिंग ओपन है यू आर नॉट ऑडिबल You are not audible. Can you repeat? Sir, apart from the Delhi Dibrugarh train, are we getting a Shramik train also? As of now, Delhi Dibrugarh train will ply. In addition to that, one Delhi Agartala flight, Agartala train will run. That will be on weekly basis. And it will have a stoppage in Badarpur landing like that. So that will also carry some people. Shramik Kalyan Express, Assam government has already submitted its request for one train from Bangalore, one train from Chennai, one train from Gujarat, one train from Mumbai. But those confirmation has not come right now. But I think it will come in a days to come. আমি প্ৰত্যেক দিনাই মই টুইটাৰত দি আছো আজি 33,000 মানুহক ভেকচিন কৰিলো আজি 52,000 কৰিলো সো ৰুটিন ইমিউনাইজেশ্যন ইজ দেয়াৰ এটো বন্ধ হোৱা নাই Even during the high period also it was on. High period of lockdown also it was on. How is the outlook now compared to April, the month of April? Because something has opened this month. Right now, we are just today only on 10th. So that data will start coming after 28th. But there are openings. So you can say the last month our collection was 20% out of the expected collection. This month we might go to 30%. So, Minister, if you can clarify on the Shramik trains, so the state government is going to pay that for the tickets of how much per ticket will pay? Sir, around 1,000 rupees. Sir. So, railway will take 85% of the cost, 15% of the cost will be rupees 1,000. And state government is going to pay that money per head. So that travel back to Assam will be completely free. Also, when you said that now the home in home current quarantine, the entire home would be considered as a containment zone, it stands for all the home quarantine cases. Only those returning by train. No, or those who are coming back from affected areas. Suppose yesterday we get a case. So we have home quarantine 27 indirect contact. So in that case, entire home need not to be converted to a containment zone. But person who is coming back from the red zone or coming back from affected area, for them, entire home will be converted to a containment zone.
Also, there are increasing cases in Assam where the source of infection looks, there's no clarity on it. So, do you think there are traces of community transmission now in Assam? Oh, no. I think most of the cases you can trace. This Alu Gudam case, you can always trace some truck driver has given. So, 3-4 cases in Guwahati, we are not able to trace the origin. So, all other cases, origins are known. But in Guwahati, I do believe that some sources are there which we have not able to trace out as of now. So my always advice to the people of Guwahati that please be careful, because in all other cases we have able to trace the source, but in Guwahati we are not able to trace the source from the days of Monish Tibriwal. So, although it is not alarming, infection is almost zero because 4 people, 2 people in a span of 15 days. But still, you can have an idea that yes, something is there. So, logotata horu khoborere moi khamorni marisu. Atkhon basere Ahom sarkaror khojjonnot aru eta NGOr khojjonnot ট্ৰেভেল কৰাৰ পিছত আজি আমাৰ কেন্সাৰ পেচেণ্টসকল অসমত আহি পাব আৰু ৰেডিশ্যন হোটেলত তেওঁলোকক আমি দুদিন ৰাখিবৰ কাৰণে সিদ্ধান্ত লৈছোঁ দে উইল বি কোৱাৰেণ্টাইন ইন ৰেডিশ্যন হোটেল দে উইল বি টেষ্টেড এণ্ড ফাষ্ট ট্ৰেক টেষ্টিং উইল বি ডান চ' যদি নিগেটিভ হয় আমি পৰহি দিনাখন ৰাতিপুৱা তেওঁলোকক ঘৰলৈ যাব দিম And as of now, I think in an hour's time from now, তেওঁলোক সৰু সজাই ষ্টেডিয়ামত আহি উপস্থিত হ'ব মন্ত্ৰী পীযুষ হাজৰিকা মই নিজে থাকিমো আৰু তাৰ পিছত তেখেতসকলক ৰেডিশ্যন হোটেলত লৈ যোৱা হ'ব আৰু তেওঁলোক আমাৰ ঘৰলৈ কিমান সোনকালে যাব পাৰি আমি তাৰ ব্যৱস্থা ল'ম আৰু এটা ভাল খবৰ যে অসম ভৱনত এগৰাকী ব্যক্তি আমাৰ কেঞ্চাৰ ৰোগত আক্ৰান্ত হৈছিল তেওঁক আজি ৰিলিজ দিয়া হৈছে উইথ এ প্ৰপাৰ ফিটনেছ চাৰ্টিফিকেট ক'ভিডৰ গতিকে এইটো এটা কেঞ্চাৰটোতো থাকিব বাট ক'ভিডৰ ফিটনেছ চাৰ্টিফিকেট দি তেওঁক আজি ৰিলিজ কৰা হৈছে চ' দিজ আৰ সামথিং স্মল স্মল সৰু সৰু নিউজ যোনে আমাক আনন্দ দিয়ে গতিকে ইমান এটা প্ৰেছাৰৰ মাজতো চ' খালি মই এটাই কথা ক'ম যে নিৰ্ণায়ক যুদ্ধত অসম সমৰ্পিতভাৱে আমি সকলোৱে কাম কৰি এই গোটেই প্ৰচেষ্টাটোত সফল হ'ব লাগিব অসমবাসী ৰাইজৰ সহযোগিতা কামনা কৰিছোঁ মুখ্যমন্ত্ৰী মহোদয় আজি বিধায়কসকললৈকেও লিখিব ই ৰেচপেক্টিভ অফ পলিটিকেল এফিলিয়েশ্যন আমি সকলোৱে একলগ হৈ কাম কৰি এই গোটেই বাহিৰৰ পৰা অহা মানুহখিনিক আমি চেনেলাইজ কৰি হোম কোৱাৰেণ্টাইন ইনষ্টিটিউচনেল কোৱাৰেণ্টাইন এই গোটেইখিনি কৰিব লাগিব মেডিয়াৰ মই ছাপৰ্ট বিচাৰোঁ কিছুমান মানুহ থাকে যোনে ডিচিপ্লিনত থাকিব নোখোজে তেওঁলোকে খোৱা বস্তুৰ ফটো দিব অমুকৰ ফটো দিব দে ৱান্ট টু ক্ৰিয়েট এ চিনাৰিঅ' ডেট হাউ ফাষ্ট দে কেন গ' আউট অফ দ্য কোৱাৰেণ্টাইন চেণ্টাৰ আমি অলপ এইবিলাক ক্ষেত্ৰত উইল বি ভেৰি হাৰ্ড আৰু ৰাইজৰ স্বাৰ্থৰ খাতিৰত আমি শক্তিশালী হ'ব লাগিব লকডাউনৰ সময়ত আমাৰ মানুহে আলু পিটিকা খায়ো আছে গতিকে কোৱাৰেণ্টাইন কেম্পত কি খাব পাইছোঁ কি খাব পোৱা নাই ডাঙৰ কথা নহয় মানুহখিনিক সমাজখনক বচাবৰ কাৰণে আমি কোৱাৰেণ্টাইনত থাকিব লাগিব মই ৰিকুৱেষ্ট কৰিম মেডিয়াক নট টু টেক নোট অফ চাৰ্টেন নিউজেছ আনটিল ইউ ক্লাৰিফাই ইউ চেল্ফ উইথ পীযুষ হাজৰিকা কাৰণ এটা ক্ৰিয়েট কৰিব খোজে কোৱাৰেণ্টাইন চেণ্টাৰবোৰ বেয়া গতিকে আমাক ঘৰত যাব দিব লাগে কিন্তু মই ঘৰত যাব দিব নোৱাৰোঁ কাৰণ ডেট উইল ক্ৰিয়েট এ হিউজ পাব্লিক হেল্থ প্ৰব্লেম সেইকাৰণে লেট আছ ৱৰ্ক টুগেডাৰ আমি যাতে এই সময়খিনি অহা 15 দিন সময় আমি যাতে খুব ভাল কৰি পাৰ কৰিব পাৰোঁ ধন্যবাদ Now you will go to Soru Sada. Yes. We will also go, but we will be mostly with the patient. Yes. We will sit down for a 1-hour business session.
और अपने टीम को ऑर्गेनाइज करो दैट्स ओके सर सबको बुलाया सब पर याद सा ऑर्गेनाइज करिए सर